अगर नीचे झुके तो दिखाई देता है कुनबा एटा फोटो किबा एटा डिफेक्ट होय आसे ए ए दुखन फोटो तो म घुराई दिसो इखानो साबो कि डिफेक्ट होय आसे कबो तलत कमेंट कर कबसन So good morning. Hello everyone. Welcome back to this YouTube channel Kosis Friends Boss. আৰু আজি আমি ষ্টাৰ্ট কৰিছোঁ প্ৰেচিডেন্সি ইনৰ পৰা মানে হোটেলৰ পৰা আমি বাহিৰলৈ ওলাই যাম আৰু আজি আমি গৈ আছোঁ ছায়েন্স চিটি যাম সেইখিনি গোটেইখিনি আপোনালোকে দেখা পাব মোৰ ভিডিঅ'টোত এই ভিডিঅ'টো স্কিপ নকৰাকৈ সেইকলৈকে চাই থাকক বহুতখিনি জানিব পাৰিব আৰু বহুতখিনি কলকাতাৰ মজা মজা জেগা এক্সপ্ল'ৰ কৰিম আৰু চাব পাৰিব আৰু এই পাৰ্ক হোটেলখনত মাছলি কাছ চাছ চব আছে আৰু হোটেলৰ লোকেশ্যনটো মজা কিন্তু দিয়ে তো কোনোবাই আহিলে আহিব পাৰে ইয়াত পাৰ্ক ষ্ট্ৰীটত আছে তো ইয়াৰ পৰা মানে মেট্ৰ' ষ্টেচনটো ওচৰ হয় আৰু লগতে ৰুমকেইটা বহুত চাফা হাইজেনিক পালোঁ আৰু খানা চানা মজা দিছে আৰু মোৰ লাষ্ট ভিডিঅ'কেইটা যোনে যোনে মোক ছাপৰ্ট কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনালোঁ আৰু যোনে যোনে মোক সেই লাইভ ভিডিঅ'টোত অলপ ছাপৰ্ট কৰিলে তেওঁলোককো বহুত ধন্যবাদ জনালোঁ মই একচুৱেলি ভিডিঅ' নবনাম বুলিয়ে ভাবিছিলোঁ কিন্তু আপোনালোকৰ মৰমৰ বাবে মই অলপ ভিডিঅ' বনাবলৈ বাধ্য হৈছোঁ তো এইবিলাক হ'ল কলিকতাৰ লাক্সাৰিয়াছ কাৰ্ছ আৰু বহুত আছে ল্যাম্বৰগিনি চেম্বৰগিনি ঢেৰ আছে কিন্তু এইখন এখন দেখাইছোঁ আপোনালোকৰ চি ক্লাছ ই ক্লাছ হয় এইখন মাৰ্চিডিজ বেঞ্জৰ আৰু মোৰ লাষ্ট ভিডিঅ' দুটাত হাৰ্ডলি 100 ভিউজ আহিছে আৰু এডিটিং কৰি কষ্ট কৰা হয়তো ষ্টিল ইউটিউবে ইমপ্ৰেশ্যন আজিকালি নপঠিয়াই কমকৈ পঠিয়ায় আৰু মানুহৰ ইণ্টাৰেষ্ট নাই নেকি মানে অলপমান জানিব বিচাৰিছোঁ প্লিজ কেনেকুৱা কণ্টেণ্ট লাগে প্লিজ আপোনালোকে তলত কমেণ্টত জনালে ভাল হয় তো ৰাইজ এইটো ভিডিঅ'ত যদি এটলিষ্ট 300 বা 400 ভিউজ আহে বা 50টাতকৈ ওপৰত লাইক আহে তেতিয়া মই নেক্সট ভিডিঅ' বনাম কাৰণ কষ্ট কৰি বনোৱা হয়তো মানে ভিউজ কম পালে বনাই মনটো বেয়া লাগে তো আগফালে এখন দেখিছে এইখন হ'ল মা ফ্লাইঅভাৰ আৰু কলকাতাত চব ফ্লাইঅভাৰ নীলা কালাৰৰ বগা আৰু নীলা আৰু আজিৰ ভিডিঅ'টোত বহুতখিনি চিনেমেটিক শ্বট দেখা পাব তো আচ্ছা সে কুর্সি কি পেটি বাঁধ লিজে আর মেরে সাথে চালিয়ে কলকাতা পে কলকাতা সায়েন্স সিটি মাঝে মাঝে রাস্তা বেয়া আছে খালি দিয়ে কলকাতার ফ্লাইওভার তার পর ফ্লাইওভার দুখন সব হাওড়া ব্রিজ টাইপ অকমান দেখবলে হাওড়া ব্রিজ খান বারো বেশি ডাঙর এখন ক্যান্টি লিভার ব্রিজ তলত খুঁটা না থাকে তো চার্জ আছে 86% আমি আহি পালোঁ সায়েন্স সিটি সায়েন্স সিটি বিজ্ঞানের শহর বলে কয়া হয় ওয়ে নাও ওপেন বলে আৰু আটাইতকৈ ডাঙৰ ইণ্টাৰেষ্টিং ফেক্ট হ'ল যে কলকাতাৰ এই ছায়েন্স চিটি হ'ল ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ ছায়েন্স চিটি এইফালে নো এণ্ট্ৰি আছে দেখোন টিকেট কাউণ্টাৰ কোনফালে আছে ধৰিব পৰা নাই আৰু চাৰিওফালে গ্ৰীনাৰী আৰু গ্ৰীনাৰী ছায়েন্স চিটি অপেন নাও ৱেট টু টিকেট কাউণ্টাৰ টিকেট কাউণ্টাৰ ৱেট টু টিকেট কাউণ্টাৰ দিয়া আছে হয় কিন্তু টিকেট কাউণ্টাৰ ক'ত আছে দেখাই পোৱা নাই আৰু ছায়েন্স চিটিৰ ভিতৰত চাওক কি ধুনীয়া এইটো বিল্ডিং হলিউডৰ মুভি টাইপ ফিল হৈছে মানে এইখন কি ছিংগাপুৰ কিবা এটা বিল্ডিং আছিলে এইখন তেনেকুৱা টাইপৰ ষ্টাইলত বনাইছে জুম কৰি দেখাই দিছোঁ আপোনালোকে দেখা পাইছে তো ফাইনেলি আমি পাই গ'লোঁ সেই ছায়েন্স চিটিৰ ভিতৰত আৰু এয়া হ'ল দ্য ৱৰ্ল্ড ফেমাছ ছায়েন্স চিটি অফ কলকাতা আৰু ইয়াৰ 360 ডিগ্ৰী ভিউ এটা চাই লওক বহুত আশ্চৰ্যকৰ বস্তু আছে ভিতৰত দেখাব পাম হ'ল টাইম কি এটা হ'ল টাইম মেচিন এটা হ'ল ছায়েন্স অন স্ফিয়াৰ
এই দুটা লৈছোঁ আৰু এণ্ট্ৰি ফিজটো 40 টকা, টোটেল মিলাই 130 টকা হয়। মানে গোটেইকেইটাৰ কাৰণে বেলেগ বেলেগকৈ এণ্ট্ৰি ফিজ লয়, 30 টকা 40 টকা তেনেকৈ আছে। আৰু আমি অকল তিনিটা লৈছোঁ, ৰোপৱেত এতিয়া নুঠোঁ কাৰণ ৰোপৱে অলৰেডি উঠিছোঁহে, বহুত উঠিছোঁ আৰু বহুত দূৰ গৈছোঁ। হৰিদ্বাৰটো উঠিছোঁ আৰু গুৱাহাটীৰ যোনটো ৰোপৱে আছে সেইটো উঠিছোঁ। আৰু ৰোপৱে ভিডিঅ'টো ওপৰত আই বাটনত আহি থাকিব, আপোনালোকে যদি চাব বিচাৰে চাব পাৰে। আৰু এতিয়া চাওক চাইন চিটি, মহান মহান ব্যক্তি ক্ৰিয়েটৰ্ছ যেনে আচাৰ্য জগদীশ চন্দ্ৰ বোস, তাৰপিছত সত্যেন্দ্ৰ বোস আৰু এওঁৰ নামটো কি, বিক্ৰম অম্বাল সৰাভাই। ইয়ে লোক জো হে চাইন্স কো অলগ লেভেল পে লে গে, গৰ্ব সে প্ৰাউড কৰ সকতে ইয়ে লোক ইণ্ডিয়ান হামাৰে দেশ কো ইতনা আগে লেকে গে। তো উদৰ সারে সারে লোগো কা বো ফটো সে ফটো সে তো এতিয়া বৰষুণ অলপ অলপ দি আছে আৰু মই টুপিটো পিন্ধি লওঁ। তো টুপি পিন্ধি ল'লোঁ, টুপি নিজেই পিন্ধিছোঁ। এইবিলাক আৰু বেলেগ বেলেগ জেগা আছে, এতিয়া আৰু বৰষুণ দিবলৈ লৈছে, অকণমান দেখাব পাৰোঁ, অকণমান ক্লিপ এটা দেখাম। আৰু এতিয়া ময়ো অলপ ঘূৰিব লাগে না, অলপ ঘূৰি লওঁ, আপোনালোকে কেতিয়াবা আহিলে এইবিলাক চাবহি। নিজে এক্সপিৰিয়েঞ্চ কৰি যোনটো হয় সেইটো ভিডিঅ'ত কেতিয়াও নহয়, হ'লেও ভিডিঅ'ৰ জৰিয়তে অলপমান দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক কেনেকুৱা হয় চায়েন্স চিটি অফ কলকাতা। ইয়ে ঝুলাৰ মজাই বেলেগ, ৰাইজ চায়েন্স মিউজিয়ামৰ ভিতৰত এই ঝুলনা ঝুলিব আহিব পাৰে আপোনালোকে। যোনটো বতাহ, যোনটো বৰষুণত নক'বা আৰু। মোৰ ভিডিঅ' কৰি আছে দেই, এইটো বিহাইণ্ড দ্য চিন দেখা পাব আপোনালোকে। এতিয়া টাইম অন স্পেয়াৰটো হ'ব আৰু, আৰু তাৰ আগতে দেখিছে একদম ধুনীয়া, একদম ভুলভুলীয়া মাজেদি আমি সোমাই গৈছোঁ। ৱাও কি ধুনীয়া লাগিছে ৰে। আৰু ইয়াত মানে ইমানে বস্তু আছে, ইমানে বস্তু আছে, চাই শেষেই নহ'ব। মই যদি কলকাতা এমাহ নহ'লেও মানে 15 দিন এটলিষ্ট ঘূৰিবই লাগিব, তো তেতিয়াহে মই গোটেইখিনি বস্তু চাই শেষ কৰিব পাৰিম আৰু গোটেইখিনি ভিডিঅ' বনাব পাৰিম। আৰু ইয়াত ফটোজ উঠি থাকিলে শেষেই নহ'ব। তো মোৰ ইনষ্টাগ্ৰাম আইডি কৌশিক ফ্ৰেণ্ডছ ব্লগছ আৰু কৌশিক বৰা দুটা ফ'ল' কৰি থ'ব, ইনষ্টাগ্ৰাম আইডি তলত আহি থাকে চাগে আৰু ডিছক্ৰিপশ্যনত আহি থাকিব। তো তাত মজা মজা ৰীল আহি থাকিব। ইয়েছ চাওক না, সঁচাকৈ এটা আহিবলগীয়া জেগা দেই। আৰু সেই আগলৈ দেখিছে এইখন 5-star হোটেল, এখন ITC যোনখন 5-star হোটেল বুলি আছে, তাৰপৰা ধুনীয়াকৈ দেখা পাই যায়। এইখিনি গোটেই চায়েন্স চিটিৰ ওচৰতে আছে আৰু এই এৰিয়াটো না বহুত ধুনীয়া আৰু ৰিচ এৰিয়া। আৰু এতিয়া টাইমে টাইমে গছ কাটিয়ে থাকে, ইয়াত গছ কাটি আছে। আচ্ছা লাগা দেখি, ইণ্ডিয়া কে ভি আছে তাৰিখ কি দেখি বহুত আচ্ছা লাগা, আৰু একদম পুৰা চেফ মেহে দেখি। আৰু এতিয়া আহি গ'লোঁ চায়েন্স মিউজিয়ামৰ ভিতৰত, পিয়াৰ যোনটো জেগা আছে সেইটো ন, মোৰতো ভালেই লাগিছে, একদম মজা জেগা। তোমাৰ কেনেকুৱা লাগিছে কোৱা? ভাল লাগিছে। আৰু এনেকুৱা জেগাত আহক, গম পাইছা, বহুত শিকিব পাৰিব। আৰু মোক বহুতে সুধি আছে কিবা কামত আহিলে নেকি, কিবা কামত জবত আহিলে নেকি। একচুৱেলি ফুৰিব অহাটো এটা কামেই হয়, ফুৰিব অহা, মোৰ ব্লগিং বনোৱা, ফটোগ্ৰাফি কৰা, এইখিনি কামেই মোৰ। তো সবৰে নিজৰ নিজৰ কাম থাকে, মই মোৰ কামত আহিছোঁ সেয়াই আৰু। আৰু আপোনালোকক দেখাবলৈ আহিছোঁ, আপোনালোকো আগৰ আচ্ছা লাগে এক লাইক কৰি সকতে, আপোনালোকক আগৰ বুঢ়া ভি লাগ ৰা হে তো ডিছলাইক ভি, ডিছলাইক কা ভি বাটন হে তো ৱো ভি কৰি সকতে। এইটো ভিতৰত যাম এতিয়া, কিমান ডাঙৰ দেখিছে, জাষ্ট লুক এট দিছ, কিমান ওখ। তোমাৰ এই পৰাই পাতনি মোৰ প্ৰতি দুহাই, তোমাতেই যে হয় সামৰণি মোৰ প্ৰতি দুৰাতি তোমাৰে। আৰু চাওক না কি ধুনীয়া, একদম ওপৰৰ পৰা চায়েন্স চিটিৰ ওপৰৰ পৰা এটা ভিউ,
অকমান ড্ৰোন টাইপ শ্বট চাই লাখৰতে পালে পালে আৰু ইয়াত এনেকুৱা বেলেগ বেলেগ টাইপৰ এনেকুৱা ডিগাই আছে আৰ ডি পাৰ্ফি স্কুৱেৰ এনেকুৱা লগা নাই যে এইটো স্কুৱেৰ হয় মানে এনেকৈ ডায়েগনলি এনেকুৱা বস্তু আছে যে সেইকাৰণে এনেকুৱা লাগিছে যেন কিবা ট্ৰাইংগল টাইপ হৈ আছে নেকি বাট এইটো হয় এইটো পাৰ্ফেক্ট স্কুৱেৰে হয় কিন্তু দেখাত আপোনালোকৰ ব্ৰেইনত এনেকুৱা লাগিব যেন এইটো ডায়েগনেল অলপ কিবা ট্ৰাইংগল টাইপ হৈ আছে তেনেকুৱা টাইপ লাগিব এইটো হ'ল আৰ ডি পাৰ্ফেক্ট স্কুৱেৰছ এইটো কিন্তু সঁচাকৈ একদম খেলি মেলি লগা বস্তু দেই এইটো পাৰ্ফেক্ট স্কুৱেৰ নহ'ব চাগে তো এনেকুৱা ডিমাগ কাৰ্ড দেহি বনোৱা বস্তু বহুত আছে ইয়াত আমি আহিবলৈ একদম টপ ফ্ল'ৰত এনেকৈ এনেকৈ ঘূৰি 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 এপাক তো একদম তলত পাই যাম এইটো কাৰোবাৰ ফেচ আছে কোনোবা এটা ফটো কিবা এটা ডিফেক্ট হৈ আছে এই দুখন ফটোত তো মই ঘূৰাই দিছোঁ সেইখনো চাব কি ডিফেক্ট হৈ আছে ক'ব তলত কমেণ্ট কৰি ক'বচোন সেইটো এটা ট্ৰিকি কুৱেশ্যন কিবা নহয় কিবা এটা ডিফেক্ট আছে ফাৰ্ষ্ট পিকচাৰ এইখন আছিলে আৰু এইখন ছেকেণ্ড পিকচাৰ এইখন ছেকেণ্ড পিকচাৰ আৰু এইখন ফাৰ্ষ্ট পিকচাৰ তো ক'ব তলত কমেণ্ট কৰি কোনটো কি প্ৰব্লেম হৈ আছে তো আপোনালোকে এক মিৰৰকে চামনে আগে আৰু মিৰৰ দেখিয়ে খুদকো দেখাই নি আগে নিচে ঝুকে তো দেখাই দেতা তো বলতে ফেস গার্ল ডট কম ফেস ইসকা ভি সেম হি হালত হ্যাঁ দেখিয়ে ইসকা ভি সেম হি হালত হ্যাঁ একবার দেখিয়ে আই ক্যান সি মাল্টিপল ফেসেস অন মাই অন দ্য গ্লাসেস দিস ওয়ান ইজ আল্ট্রা নেরো আরে খতমই নেই হতা হ্যাঁ ছোটা হোগে ইন্টারেস্টিং বস্তুটা দেখিলো এইটো হ'ল 0.1 লাইট ইয়াৰ ইমান টিকলা দেখে 0.1 লাইট ইয়াৰ দূৰৰ পৰা যদি আমাৰ চ'লাৰ ছিষ্টেমটো চাই তো এইটো এটা বহুত ইণ্টাৰেষ্টিং ফেক্ট আৰু এইটো 1 লাইট ইয়াৰ দূৰৰ পৰা যদি আমাৰ চ'লাৰ ছিষ্টেমটো চাই এনেকুৱা এটা দেখে একদম টিকলু বিন্দু টিকুটমান তো চাওক আমি কিমান সৰু সৰু জীৱ আৰু এইটো বহুত ইণ্টাৰেষ্টিং ফেক্ট হয় তো এজ এ ছায়েন্স ষ্টুডেণ্ট মই কৈছোঁ আপোনালোকক আৰু চাওক 10 লাইট ইয়াৰ আৰু এইটো চাওক 10^7 মিটাৰ্ছ তো এনেকুৱা টাইপ আৰু কাৰোবাৰ যদি ছায়েন্সত ইণ্টাৰেষ্ট আছে তো এনেকুৱা ছায়েন্স মিউজিয়ামবিলাক এক্সপ্ল'ৰ কৰিব পাৰে সেইবিলাক দেখিছে মানে দেখিলে আচৰিত লাগি যাব আমাৰ ইউনিভাৰ্চিটিখন কিমান ডাঙৰ ইয়াত গোটেইখিনি আছে যদি জানিব বিচাৰে স্ক্ৰীনশ্বট মাৰি আপোনালোকে চাব পাৰে 10^25 গ'ল আৰু ইয়াত 10^0 মানে 1 মিটাৰৰ পৰা একদম -10^-15 মিটাৰ জীৱ যিমানটো হয় দেখিবলৈ তো সেই ইমান সৰু জীৱ এটালৈকে ইয়াত ফটো আছে সঁচাই বহুত আচৰিত কথা দেই আমাৰ পৃথিৱী বা ইউনিভাৰ্চত কিমান যে ভাষ্ট কিমান ডাঙৰ বেলেগ বেলেগ জীৱ আছে এই চাওক 10^-10 এতিয়া এক্সৰে ইমেজ অফ এন এটমছ এনেকুৱা টাইপ দেখায় এটম 10^-10 মিটাৰ্ছ পৰমাণুৰ যোনটো নিউক্লিয়াছটো সেইটো এনেকুৱা টাইপ আৰু 10^-14 ইমানখিনি জুম হয় 10^-15 ইমান বা ইমান তো এইবিলাক গোটেই দেখা পোৱা যায় হিউমেন আই বা লাইট মাইক্ৰস্কোপ বা ইলেক্ট্ৰন মাইক্ৰস্কোপ বা পেনিনচুলাৰ এক্সপ্ল'ৰাৰ আৰু যোনখিনি ডাঙৰ বস্তু মানে বহুত ডিষ্টেঞ্চৰ বস্তু সেইবিলাক আমি টেলিস্কোপ বা তেনেকৈ দেখা পাওঁ একুৰিয়া ভালকৈ ফ্লেচ মাৰি দেখাই দিছোঁ চাওকচোন কি একদম মৰম লগা কি মৰম লগা মাছকেইটা হয়নে আৰু কিছুমান বস্তু এনেকুৱা হয় যে মই মানে নেদেখাম বুলি ভাবিলেও বাধ্য হৈ যাওঁ দেখাবলৈ আৰু এইকেইটা মাছ বহুত মৰম লগা হয় কি ধুনীয়াকৈ পোষ্ট দি থাকে কেন ইউ বি মাই ফ্ৰেণ্ডছ মোৰ ছাবস্ক্ৰাইবাৰ এটা বাঢ়ি যাব ফ্ৰেণ্ড হ'বনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হেল্ল' হেল্ল' শুনিছা হেল্ল' ছাবস্ক্ৰাইবটো কৈছোঁ ফ্ৰেণ্ডছ আৰু ইয়াত এনেকুৱা বহুত প্ৰজাতিৰ মাছ আছে এটা হ'ল টাইগাৰ শ্বাৰ্ক
এইটো হ'ল আপোনাৰ পিৰানহা, দেখাত মৰম লগা কিন্তু এইটো গৰু চৰু চব খাই দিয়ে, মানে মানুহ চানুহ পালেও খাই দিব, তেনেকুৱা একদম বহুত ৰাক্ষস মাছ হয়। পিৰানহা নামৰ মুভি এখন আছে, চাব পাৰে, তাত একদম কেনেকুৱা কি কৰি দিয়ে অৱস্থা। আৰু এইকেইটা কিউট মাছ, এনেকুৱা মাছ ঢেৰ আছে, আপোনালোকক দুটামান দেখালোঁ। চায়েন্স চিটিৰ মিউজিয়ামটোৰ ভিতৰৰ পৰা ওলাই আহিলোঁ। তো এনেকুৱা এটা ঢেৰ ঢেৰ মিউজিয়াম আছে চায়েন্স চিটিৰ ভিতৰতে, ঢেৰ আছে গোটেই হ'ব। আৰু এইখিনি যিমান পাৰো দেখালোঁ আপোনালোকক। আৰু পিছফালে চাওক কি ধুনীয়া, কেনেকুৱা লাগিলে সেইটোৱে কোৱা। চাইটো ভালেই লাগিছে কিন্তু সিমান ভাল লগা নাই আৰু মোৰ কিটা কথা। অৰুণিমা ইমান এটা ভাল নাপালো, খুৰা কেনেকুৱা লাগিলে? বেলেগা নাই, ভাল লাগিছে। কেনেকুৱা লাগিলে বঞ্চি? ঠিক ঠাক লাগিছে, হৈ যায় হৈ যায়। দিছ চায়েন্স মিউজিয়াম ইজ নেক্সট লেভেল, নেক্সট লেভেল, নেক্সট লেভেল। আৰু মাজে মাজে মই হিন্দীত ব্লগিং কৰি আছোঁ, এটা কাৰণে মোৰ কিছুমান হিন্দী ফ্ৰেণ্ড আছে বাহিৰৰ, চ' ডেট তেওঁলোকে বুজি পাওক। তো ইয়াত মুঠতে ঢেৰ জেগা ফুৰিবলৈ আছে, কি ক'ম আৰু। আৰু মাজে মাজে মই গ'প্ৰ দি কৰি আছোঁ, মাজে মাজে ডি এছ এল আৰ দি কৰি আছোঁ, সেইকাৰণে ভিডিঅ' কোৱালিটিটো অকণমান ডিফাৰেঞ্চ পাইছে চাগে। যোনটো ডি এছ এল আৰ ভিডিঅ' কোৱালিটি সেইটো চুমেছ, চৰি, ফাৰ্ষ্ট ক্লাছ। মই সেইটো কৰি ভাল পাওঁ কিন্তু কি কৰিব, চাৰ্জৰ কথা আছে না, তো কেতিয়াবা চাৰ্জটো শেষ হৈ গ'লে প্ৰব্লেম হৈ যাব। দুইটাই মিলাই মিলি কৰি আছোঁ। তো অভি হম লোক খানে আ রে টাইম মেশিন চাবলৈ আহিছোঁ এতিয়া। আৰু ইয়াৰ ভিতৰ বা কি ঠাণ্ডা, ইটেবল এণ্ড ড্ৰিংকছ আৰ নট এলাউড, ভিডিঅ'গ্ৰাফী এলাউড বুলি। এনেকুৱা লাগিছে স্পেচ শ্বিপ এখন। সেই স্পেচ শ্বিপত আমি উঠিবলৈ গৈ আছোঁ দেই, সোমাই গৈছোঁ, ফিল হ'ব দেই, 7D ফিল। এতিয়া আমি ওলাই আহিলোঁ এইটো মোশ্যন ছিমুলেটৰ যোনটো স্পেচ শ্বিপ টাইপৰ। তো কেনেকুৱা লাগিলে অনুদম কোৱা? নেক্সট লেভেল ফিলিং ভাই, আল্টিমেট ন? আমাৰ একোলেণ্ডত যিসকলে 5D চাইছে এইটো এইটো 12D মান হ'ব এইটো এইটো। আজি মানে চায়েন্স চিটিত অহা আমাৰ মকচদ পূৰা হৈ গ'ল, তেনেকুৱা টাইপ মানে। মোৰ ৰিয়েকশ্যনটো দেখিলে চাগে আপোনালোকে। তো এইটো একচুৱেলি ভিতৰত তাত ভিডিঅ' কৰিব নোৱাৰি, খালি মোৰ ৰিয়েকশ্যনটো মই ৰেকৰ্ড কৰিছোঁ, কেনেকুৱা হ'ব নিজে গম পাই গৈছোঁ। আৰু ভিতৰত মহাত্মা গান্ধীৰ লগতে বিভিন্ন জ্ঞানীমান ব্যক্তিৰ তেওঁলোকৰ স্মৃতি আৰু ফটো সকলো সকলো আছে, কেনেকুৱা কি টাইমত কি কৰিছিলে তাৰে এইটো জাষ্ট নমুনা। ৱাও, জাষ্ট ৱাও, মানে মই একদম সঁচাই গৈছোঁ, মানে অন্তৰৰে গৈছোঁ, মানে ইয়াত আহিলে আপোনাৰ বহুত মনটো ভাল লাগিব। ৱাও, এইটো আৰু কি টেকন'লজি চাওক, 3-wise মাংকি দি দিলোঁ তাত, 3D 3-wise মাংকি ওলাই গ'ল, গান্ধী আশ্ৰম দি দিলোঁ, এইটো চোৱা না তাত গান্ধী আশ্ৰমটো ওলাই গ'ল, চব 3D যাব। গান্ধীজিৰ 3D যোনটো ৰাইটিং ইয়াত অট'মেটিক এনেকৈ আহি থাকে, এনেকৈ মই এনেকৈ গান্ধী স্পীচ দি দিলোঁ, সেইখিনি গোটেই এনেকৈ ৰাইটিং দিকে আহি গৈছে, সঁচাই আচৰিত কৰিবলগীয়া, মানে এটা ধুনীয়া চেঞ্চিটি নকয়, ৰিমেম্বাৰিং ফাদাৰ অফ দ্য নেশ্যন, এইচব এনেকৈ 3D শ্ব' আহি যায় বা গান্ধীজি চব 3D। আৰু শেষত আমাৰ ৰাষ্ট্ৰীয় পতাকাক সন্মান জনাই আমি ইয়াৰ পৰা ওলাই যাওঁ আৰু দেই। তো আমি ইয়াৰ পৰা ওলাই আহিলোঁ, বহুত ভাল লাগিলে। তোমাক এনেকুৱা লাগিব কোৱা, সবচে বেষ্ট মানে কি, ইয়াত আহিলে টাইম মেচিনত উঠিবই, সেইটো মাছ কম্পালচৰি। তো ইয়াৰ পৰা ডাইৰেক্ট যাম আমি ইক' পাৰ্ক। হোপ ৰাইজ আপোনালোকে ভাল পালে মোৰ ভিডিঅ'টো, ভাল পালে লাইক এটা কৰি দিব, বেয়া পালে ডিছলাইক কৰিব, আৰু যদি ভাল পাইছে শ্বেয়াৰ এটা কৰি দিব পাৰে, কমেণ্ট এটা কৰি দিব পাৰে, নতুন যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে, এইখিনি আশাৰে
আপোনালোকক অন্য এটা ভিডিঅ'ত লগ পাম, অন্য এটা ভিডিঅ'ত লগ পাম মানে এতিয়া গৈয়ে আছোঁ, নেক্সট এপিছডটোত আহিব, আৰু সেয়াই কৈ ভিডিঅ'টো শেষ কৰিলোঁ। জয় অসম।